কৃষ্ণ শংকর গুরু হরি রাম রাম হরি রাম রাম। কৃপালু বাপ বৈষ্ণববৃন্দ, আই মাতৃ সমস্ত, পুনতেই সকলোৰে শ্ৰীচৰণত আমি সেৱা জনাইছোঁ। ইতিমধ্যে প্ৰথম স্কন্ধ ভাগৱত চলি আহিছে পাঠ ব্যাখ্যা, আৰু ইয়াৰ আমাৰ ভাগত পৰিছে ব্যাস নাৰদ সংবাদ। আমি যিসকলে আমাক পৰিচিত তেখেতসকলৰ জ্ঞাতাৰ্থে আমি কথাষাৰ কোৱা নাই, যিসকল অপৰিচিত তেখেতসকলৰ কাৰণে আমি এটা বিষয় আগতীয়াকৈ জনাই লওঁ যে আমি ভাগৱত স্মৃতিৰ পৰাহে গাব বিচাৰিছোঁ, যিহেতুকে আমি আমাৰ দেখাৰ শক্তিটো যিহেতুকে নাই, দৃষ্টিশক্তি, সেয়েহে আমি সন্মুখত মহাভাগৱত গ্ৰন্থ ৰখা নাই। আৰু আমি সেৱকসকলে দিয়া যি গুৰুদায়িত্ব তাক আমি পালন কৰিবলৈ আগবাঢ়িছোঁ। আমাৰ ভাগত পৰা এই বিষয়টি পাঠ আৰু আলোচনা, ব্যাস নাৰদ সংবাদ। দিনে কপূর্বত পরা হরহু তরিখি বদরিকাশ্রমতয়া সন্ত থুগুল মন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণী গান্ধি ব্রহ্ম জ্ঞান চিন্তন তেম নতম নাহি সুখ নজানন্ত কিহকম নতমি লই দুখ অধুমুখে আশা বসী হয়ানি কবদ সেহি বেলা তৈতে আহি মিলিল নারদ। ইয়াতে প্রথম স্কন্ধ ভাগবত ব্যাস নারদ সংবাদ যিখিনি কথা শৌনক আদি ঋষি সমস্ত সুতে কৈ আছে পৰীক্ষিতৰ জন্ম বৃত্তান্ত কবলৈ গৈ, গতিকে ইয়াতে আৰম্ভ কৰিছে তেৰাই দিনেক পূৰ্বত পৰাশৰ সুত ঋষি, পৰাশৰ মুনিৰ পুত্ৰ ব্যাসদেৱে বদৰিকাশ্ৰমত আচন্ত ব্যাস বহী, বদৰিকাশ্ৰমত তেওঁ বহি আছে। কেনেকৈ বহি আছে? উগুল থুগুল মন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণী গান্ধি। তেওঁ মনত উগুল থুগুল ভাৱ, উপায় বিচাৰি পোৱা নাই, এক অস্থিৰ অৱস্থা। আৰু কি বুলি কৈছে? ব্ৰহ্মজ্ঞানৰ চিন্তনতে মনত নাহি দুখ, ব্ৰহ্মজ্ঞানৰ চিন্তনতে মনত নাহি সুখ। তেওঁ ব্ৰহ্মজ্ঞান চিন্তা কৰাৰ পিছতো মনলৈ কোনো ধৰণৰ আনন্দ, সুখ বা স্থিৰতা ঘূৰি অহা নাই। নজানন্ত কিহক মনত মিলে দুখ, কিন্তু তেওঁ এই মনত অশান্তি, অস্থিৰতাৰ দুখ কিয় আহিছে তেওঁ নিজেও উপলব্ধি কৰিব পৰা নাই। গতিকে অধুমুখে আশা বসী হয়া নিশবত, সেই হেতুকে তেওঁ কি কৰিছে? তললৈ মুখকে, কোনো কথা বতৰা নোকোৱাকৈ, নীৰৱে নিঃশব্দে তেওঁ বহি আছে। আৰু সেহি বেলা তৈতে আহি মেলিল নাৰদ। কৃপালু বাপাই সমস্ত, যেতিয়া কিবা এটা সমস্যাৰ সৃষ্টি হয়, বিশেষকৈ আমাৰ আধ্যাত্মিক জীৱনত, আধ্যাত্মিক চিন্তাত যেতিয়া সমস্যা আহে, এয়া আমি সাধুসংগৰ অবিহনে কেতিয়াও সমাধান কৰিব নোৱাৰোঁ। সেইকাৰণে নাৰদক ইয়াত সাধুৰূপত দেখুৱাবৰ কাৰণে মহাপুৰুষে যত্ন কৰিছে। ব্যাসস্বৰূপ
মহামহন্তর মনত সৃষ্টি হওয়া অস্থিরতা আর সমস্যা দূর করিবর কারণে নারদর প্রবেশ মহাপুরুষে ইয়াতে দেখুৱাবলে যত্ন করেছে। গতি নীরবে নিশবে বহি থাকা ব্যাস অস্থির হয়ে আছে, তেনেকুৱাতে নারদে আহি বদরিকাশ্রমত প্রবেশ করেছে। আর কেনেদরে প্রবেশ করেছে আমাক পরবর্তী পদে কব। হাতে দিব বিনা যন্ত্র মুখেরা মূর্তি স্ফূর্তি বিশ্রাম প্রেমে দবৈশিত ইয়াতি রোমাঞ্চ শরীর ধারায় শ্রবয়ন্তে নয়ন রনির তুলন্ত যন্ত্রত মহা হরির চরিত্র নারদক দেখি ব্যাস ঋষি চকিত। এতিয়া আমি কারবার শ্রীমুখেরে কৃষ্ণ কথা শুনি ভাল পালেই স্থায়িত্বতা নহয়, কৃষ্ণ কথা শুনি ভাল পাই এটা স্থানত ভক্তি প্রকাশ করিলেই আমি আনন্দময় কুশত আধ্যাত্মিকতাক স্থায়ী করিব নোৱাৰো। তার কারণে কৃষ্ণ কথা শুনি ভাল পোৱা ব্যক্তিজনক বা সেই সাধুসকলক আমি কৰিবলগীয়া ব্যবহার আর মান্যতা ইয়ার যোগেদি প্রকাশ করিবৰ কাৰণে যত্ন করেছে। আর সেই সাধুজনের মুখেৰে কৃষ্ণ কথা শুনিবলে যাওঁতে সাধুজনের লগত যে কৃষ্ণর রূপ একাত্ম হয়ে থাকে ইয়াকো আজি আমাক সুন্দরক প্রকাশ করে দিছে। সেখানে আমি রাম নাম ললে কৃষ্ণ নাম ললে গালে আমার দায়িত্ব আর কর্তব্য শেষ হয়ে না যায়। গাই শুনি ভাল পাবলে যাওঁতে আমি তেওঁর রূপটো হৃদয়লে আনিব লাগিব, আর তেওঁর রূপটো হৃদয়লে আনিবলে যাওঁতে আমি নামটো এটা স্থানত নির্দিষ্ট এটা সময়ত ললেই নহব। কেনেকে লব লাগিব? আমার মহাপুরুষে কীর্তনত কি কলে, সুখে দুখে মুখে জুনু সারারাম নাম, বিপদ আপদ আনন্দ বিষাদ সকলো সময়তে ভগবন্তর নাম আমি অহর্নিশে লবর কারণে যেতিয়া যত্ন করিম তেতিয়া ঈশ্বরে আমাক কৃপা করিব। যেটা এতিয়া নারদর ক্ষেত্রে দেখা পোৱা গৈছে, তেওঁ ব্যাসর স্থানলৈ প্রবেশ করার লগে লগে তেওঁ মুখেরে ভগবন্তর নাম সুন্দরক উচ্চারণ করেছে, আর তেওঁ যে বীণা সেই বীণাত তেওঁ রাম নামর হরি নামর সুরর ঝংকার তুলিছে, আর তেনেদরে তেওঁ ব্যাসর স্থানলৈ প্রবেশ করেছে। আর সেই ভগবন্তর রস লাগি থাকা সাধুস্বরূপ নারদক দেখা পাই ব্যাসদেব সচকিত হয়ে উঠিছে। আর কি করলে তেতিয়া তেওঁ আঠে বেথে উঠিয়া ধরিলা কৃতাঞ্জলি পরম গৌরবে ঋষি করিলা কেবলি দিলন্ত আসন আনি বহি বারতরে পাদ্য অর্ঘে ধূপে দীপে পূজিলা সাদরে পুষিলা প্রণিপাতে কুশলয়াগমন নারদু পুষিলা পাশে ব্যাসত বচন। এতিয়া কি করলে তেওঁ বুলি কৈছে যে আঠে বেথে উঠিয়া ধরিয়া কীর্তাঞ্জলি ব্যাসর অবস্থাটো দেখুৱাইছে, নারদক দেখার লগে লগে তেওঁ সচকিত হৈছে, আর আঠে বেথে উঠি তেওঁ হাত জোর করে নারদক সুন্দরভাবে আমার এখন গৃহস্থর ঘরলৈ ভকত গলে গৃহস্থ করা যে ব্যবহার ঠিক তেনেকুৱা এক ব্যবহার জ্ঞানজ্যেষ্ঠ বয়োজ্যেষ্ঠ হয়েও নারদক ব্যাসে যে করেছে এই কথাটো আমাক প্রকাশ করেছে।
আঠে বেঠে উঠিয়া ধরিয়া কীতাঞ্জলি পরম গৌরবে ঋষি করিলা সেৱলি। তেওঁ এজন মহাঋষি জ্ঞানজ্যেষ্ঠ হৈও তেওঁ নারদক সেৱা কৰিছে। আৰু কি কৰিলে, পাদ্য অর্ঘে ধূপে ধূপে পূজিলা সাদরে, দিলন্ত আসন আনি বসিবারতরে পাদ্য অর্ঘে ধূপে ধূপে পূজিলা সাদরে। যে আমি এটা কথা উপলব্ধি কৰিব লাগিব, পাদ্য মানে কি কৈছে, পাদ্য মানে হৈছে ভকতক ভৰি ধুৱাবলৈ দিয়া পানী, আৰু অর্ঘ মানে হৈছে এজন ব্যক্তি দূৰ দূৰণিৰ পৰা যেতিয়া আহিব তেওঁ ভাগৰি আহে, গতিকে তেওঁ শীতল পৰিবৰ কাৰণে মূৰত ল'বলৈ দিয়া যিটো পানী, শীতল পানী, ইয়াক অর্ঘ বুলি কৈছে। গতিকে এই পাদ্য অর্ঘ আৰু ধূপ তথা বন্তিৰে নাৰদ স্বৰূপ সাধু ব্যাসদেৱে আদৰি উপযুক্ত আসনত বহুৱাইছে। আৰু বহুৱাই কি কৰিছে, প্ৰণিপাতে পুছিলা কুশল আগমন, তেওঁ হাতযোৰ কৰি নাৰদক সুধিছে যে তোমাৰ খবৰ ভালনে, আমি যেতিয়া বহুদিনৰ মূৰত এজন ব্যক্তিক লগ পাম তেতিয়া কি হয়, তেওঁৰ মনৰ বতৰা, মনৰ বাৰ্তা ল'বলৈ আমাৰ মন যায়। ঠিক তদ্ৰূপ নাৰদ আৰু ব্যাস দুইজন লগালগি হোৱাৰ লগে লগে পোনপ্ৰথমে ব্যাসদেৱে নাৰদক হাতযোৰ কৰি পেলাই ভাল বেয়া মনৰ বতৰা লৈছে, আৰু কি উদ্দেশ্যে তেওঁ এই স্থানত প্ৰৱেশ কৰিছে সেই কথাও যেন প্ৰকাৰণতে বুজ ল'বৰ কাৰণে বিচাৰিছে। আৰু লগে লগে নাৰদেও সেই একে উদ্দেশ্যেৰে ব্যাসক প্ৰশ্নৰ অৱতাৰণা কৰিছে। এতিয়া ব্যাসদেৱক নাৰদে কি সুধিছে আমি চাম। আহিয়া বুলন্ত ঋষি কহি কিবাহে তুনুহি কেতু মাৰসি তান্ত মহা উচ পিছকীয় স্থিৰ নুহিচিত মহন্তৰ মোহইটো কিনো বিপৰীত চাৰিও বেদৰ কৰিলা খা ভেদ যাৰ যেন জাতি ধৰ্ম দিলা পৰিচেদ কৰিলা ভাৰত পু ৰাণ অষ্টাদশ জগতত ব্যাপিলতো মাৰ ইটো যশ ব্ৰহ্মকো সাক্ষাত কৰি কৰাস মাধিত তথাপি তোমাৰ কেনে অসন্তুষ্টচিত কুহিও কৰিহি মুত ইহাৰ কাৰণ শুনি প্ৰণিপাতে ব্যাসে বুলিল বচন। এতিয়া আমি এটা কথা ইয়াতে গম পালোঁ যে নাৰদ প্ৰভুজনাই আমি এজন ব্যক্তিৰ মনৰ মাজত কি চলি আছে তেওঁৰ মুখখন দেখাৰ লগে লগে গম পাই যাওঁ। তদ্ৰূপ নাৰদে ব্যাসৰ মনত কি চলি আছে তেওঁৰ মুখখন দেখাৰ লগে লগে গম পাইছে। সেইকাৰণে মনৰ বুজ ল'বলৈ যাওঁতে নাৰদ প্ৰভুজনাই ব্যাসক এই বিষয়খিনি অৱতাৰণা কৰি প্ৰশ্ন কৰিছে। কি বুলি কৈছে, যে হাঁহি হাঁহি সুধিছে, হাঁহিয়া পুলন্ত ঋষি কহিও বিতান্ত, তোমাৰ মনত কি চলি আছে মোক বিৱৰি পেলাই বিতান্তখিনি কোৱা, কিবা হেতু তোমাৰ নুহিকে চিত্তশান্ত, তোমাৰ মনৰ চিত্তৰ অস্থিৰ আৰু অশান্তিজনক অৱস্থাটো কিয় হৈছে, কিয় তোমাৰ মনত শান্তি অহা নাই, এইটো মই উপলব্ধি কৰিছোঁ, কাৰণ তোমাৰ মনৰ অশান্তিটো তোমাৰ প্ৰকাশ কৰা হৈছে এনেকৈ যে তোমাৰ চিত্তৰ যিটো অস্থিৰতা, এই অস্থিৰতা সুন্দৰভাৱে তোমাৰ মুখত ফুটি উঠিছে, তুমি এজন মহন্ত আৰু মহন্তক কেতিয়াও কি কৰিব নোৱাৰে। আমাৰ ভাগৱতৰ অন্যান্য স্কন্ধবিলাকতো কৈছে, ইয়াতো নাৰদ প্ৰভুজনাই ব্যাসক এই কথাটোকে ক'ব বিচাৰিছে, কি বুলি,
যে মহন্ত সাধু বৈষ্ণৱ বা ভকত কাম ক্ৰোধ লোভ মোহ এইবিলাকে কেতিয়াও বশ কৰিব নোৱাৰে। গতিকে এতিয়া নাৰদৰ ব্যাসৰ প্ৰতি প্ৰশ্ন যে তুমি এজন মহন্ত তথাপিও তোমাক মোহাচন্নভাৱে কিয় ক্ৰিয়া কৰিছে, মহন্তৰ মোহ এইটো কিবা বিপৰীত, তোমাৰ মহন্ত গুণ থকা সত্ত্বেও মোহাচন্ন ভাৱনাই যে ক্ৰিয়া কৰিছে এইটো এটা বিপৰীত দৃষ্টিভংগী, এইটো তোমাৰ মনত তোমাৰ দেহত আৰু তোমাৰ চিন্তাত কিয় প্ৰকাশিত হৈছে বুজাই কোৱা। আৰু তুমিতো সাধাৰণ ঋষি নহয়, তুমিতো এজন মহাঋষি যিজনে কি কৰিলা, চাৰি বেদৰ শাখা ভাগ কৰিলা, জাতি ধৰ্মৰ সমিধান দিলা। অকল সেয়ে নহয়, তুমি ১৮ পুৰাণ সুন্দৰভাৱে ৰচনা আৰু বিশ্লেষণ কৰিলা, যাৰ প্ৰভাৱ গোটেই জগতত ব্যাপি গ'ল, তোমাৰ গুণযশ সকলোৱে সন্মান কৰিলে, জগতে তোমাক মান্যতা কৰিলে। এনেকুৱা এজন ব্যক্তি হোৱাৰ পিছতো তোমাৰ মনত কিয় এনেকুৱা ধৰণৰ ভাৱনা হৈছে, ব্ৰহ্মকো সন্তুষ্ট কৰা, তুমি ব্ৰহ্মক সন্তুষ্ট কৰিব পাৰা, ব্ৰহ্মক সমাধিষ্ঠ কৰিব পাৰা, ব্ৰহ্মক তুমি সাক্ষাৎ কৰিব পাৰা, তথাপি তোমাৰো কেনে অসন্তুষ্ট চিত্ত, তোমাৰ ইমানখিনি গুণ থকা সত্ত্বেও এই মন আৰু চিতত অসন্তুষ্টতা আৰু অস্থিৰতা কিয় আহিলে এই কথাটো মোক বুজাই কোৱা, মই তোমাৰ মনৰ এই অস্থিৰতাৰ কাৰণটো জানিব বিচাৰোঁ বুলি কোৱাৰ লগে লগে পুনৰ হাতযোৰ কৰি ব্যাসদেৱে ক'বলৈ আৰম্ভ কৰিছে। এতিয়া ব্যাসদেৱে কি ক'ব আমি চাম। হওঁ যদি আমি বেদ শাস্ত্ৰত পাৰ্গত, কৰোঁহো অৰ্পণা নিতে ঈশ্বৰৰ কৰ্ম যত, এ ৰাম ব্ৰহ্মকো সাক্ষাত কৰোঁ কৰি সমাধিত। এ ৰাম হওঁ যদি আমি বেদ শাস্ত্ৰত পাৰ্গত, কৰুণিতে ঈশ্বৰত অৰ্পণ কৰ্ম যত, মহাজ্ঞান পূৰ্ণয় আমি জগতে প্ৰখ্যাত, হন্ত সমাধিত ব্ৰহ্ম আপুনি সাক্ষাত। এৰাম তথাপিনো গুছে মোৰ মনে অসন্তোষ, নাপাওঁ বিমৰিষি কিবা কৰি আছো দুখ, আপুনি অগাধ বুদ্ধি অংশে অৱতাৰ, পুচুহু তোমাত কৈও কাৰণ। যেতিয়া নাৰদ প্ৰভুজনাই ব্যাসক মনৰ অস্থিৰতাৰ কাৰণ সুধিলে, লগে লগে ব্যাসে অস্থিৰ অৱস্থাৰেই মাত লগালে, কি বুলি ক'লে যে হওঁ যদি আমি বেদ শাস্ত্ৰত পাৰ্গত, হয় তুমি কোৱাখিনি ঠিকেই কৈছা, আমি বেদ শাস্ত্ৰত পাৰ্গত, কিন্তু হ'লেও আমি নিজক নিজে কেতিয়াও পাৰ্গত বুলি প্ৰকাশ নকৰোঁ, এয়া ঈশ্বৰৰ পৰা পোৱা কৃপা বুলিহে ভাবোঁ। এতিয়া আপোনালোকে এটা কথা চাওক, ব্যাসদেৱ ভগৱন্তৰ অন্যতম এক অৱতাৰী পুৰুষ হৈও তেওঁ কিন্তু পৰম ব্ৰহ্মক সকলোবিলাক সমৰ্পণ কৰিছে, পৰম ব্ৰহ্মৰ কৃপাতেহে তেওঁ যে ইমানখিনি কৰিব পাৰিছে এই কথাটো প্ৰকাশ কৰিছে। আৰু আমাৰ সাধাৰণ শ্ৰেণীৰ কাৰণেও এইটো এটা আদৰ্শ দেখুৱাইছে যে আমি কেতিয়াও সকলোবিলাক কৰ্ম আমি নিজে কৰিছোঁ বুলি ভাবিব নালাগিব, আমাৰ দ্বাৰা হৈছে বুলি ভাবিব নালাগিব, এইটো কেৱল ঈশ্বৰৰ কৃপা আৰু তেওঁৰ অনুগ্ৰহতে হৈছে বুলি আমি ভাবিবৰ কাৰণে আজি জ্ঞানৰ জ্যেষ্ঠ হৈও ব্যাসদেৱে দেখুৱাই দিছে নাৰদক কোৱাৰ যোগেদি। তেওঁ কৈছে যে আমি বেদ শাস্ত্ৰত পাৰ্গত হ'লেও এয়া ঈশ্বৰৰ পৰা পোৱা কৃপা বুলি ভাবি আমি সমস্তবিলাক ঈশ্বৰতে অৰ্পণা কৰোঁ। আমি মহাজ্ঞানৰ গৰাকী বুলি জগতে আমাক কয়, আমি ঈশ্বৰক সাক্ষাতো কৰোঁ সমাধিটোও কৰোঁ, কিন্তু তথাপিও সেইখিনি আমাৰ নিজস্ব শক্তি বুলি আমি কেতিয়াও নাভাবোঁ, ঈশ্বৰীয় প্ৰভাৱ বুলিহে আমি এই কথাটো ভাবোঁ।
গতিকে সেই কারণে মোৰ আজি মনত কি দুখ করিলো কি এনেকুৱা নকৰিবলগীয়া কৰ্ম করিলো যাৰ কারণে মই আজি অসন্তুষ্টতা আৰু অস্থিৰতাত ভুগিবলগা হৈছে মই এটো নিজেও উপলব্ধি কৰিব পৰা নাই হে নাৰদ তুমি অগাধ বুদ্ধিৰ গৰাকী অকল সেই নহয় ভগৱন্তৰ এক অন্যতম তুমি অবতাৰী পুৰুষ এতিয়া আপোনালোকে চাওক ব্যাসো অবতাৰী পুৰুষ কিন্তু তথাপিও তেওঁ নাৰদক মান্যতা কৰিছে যে তুমিও এজন অবতাৰী পুৰুষ সেইহেতুকে মোৰ এই মনৰ অস্থিৰতাৰ কাৰকটো কি সুন্দৰকৈ আমাক বুজাই দিয়া যাতে মই ইয়াৰ পৰা নিজক রক্ষা করব পো মানে নিজক মুক্ত করব পো আর মনটুক স্থির করব পো লগে লগে নারদে কবলে আরম্ভ করেছে নারদ বদতিয়া বে শুনিও কব্যাস তুমি শিকরিলা জগ তোকে সর্বনাশ নিরন্তরে পশুরলো আইলা তুমি প্রাণ নাহি মন্দ কর্ম আউর ইহার সমান অকস্মতে লোক কহি খাইলা হিংসা ধর্ম নুবুজিলা তুমি শিবে দরু তত্ত মর্ম গরিহিত কর্ম কুহি খাইলা ধর্ম বুলি তোমার সনে লোক নাহিলা সমূলি স্বভাবে লম পত বিষয়ত অনুরাগ স্বর্গ পাইব বুলি রঙ্গে কাতে শঙ্খ সাগ করই নানা হিংসা ধর্ম নানা দেব পূজয় পুণ্য ক্ষয় হইলে দুনাই নরকত মজয় এরাম যদি জ্ঞানী গণে তাক করে নিবারণ আর তার বাক্য কোন মানে একুজন বুলই উপালম্ভ করি বসন খণ্ডিত ব্যাসটু অধিক ভৈল এহেন্তে পণ্ডিত এতিয়া নারদে ব্যাসর মনের অস্থিরতাটো বুঝি পেলায় তেওঁ কারকবিলাক সুন্দরকৈ বুজাই দিবলৈ যত্ন করেছে আর কি বুলি কৈছে তেওঁ এজন সাধুরূপে প্রকাশিত হৈ ব্যাসক কৈছে নারদ বদতি শুনা মহামুনি ব্যাস তুমি কি করিলা জগতকে সর্বনাশ তুমি গোটেই জগতের লোক সকলক সর্বনাশী পথলৈ ঠেলি দিলা কেনেকৈ ঠেলি দিলা নিরন্তরে পশুর লোয়াইলা তুমি প্রাণ তুমি বেদর বাক্য ভুলকৈ প্রকাশ করে দিলা কারণ বেদর বাক্যয় কি কৈছিল যে যিমানবিলাক জীব আছে সকলকে ঈশ্বরময় দেখা পারিলে কারবাক উপকার করিবা কাকো অপকার নকৰিবা এয়া আছিল বেদর সিদ্ধান্ত কিন্তু তুমি কি কলা যে জীব জন্তু হত্যা করা আর তার যোগেদি তোমালোকৰ লাভ হব বলে তুমি মানুহক শিক্ষা দি দিলা গতিকে ভাল কাম করবলে যাওতে তোমার যোগেদি কি হয়ে গল বেয়া কর্ম হয়ে গল এনেকুৱা বেয়া কর্ম হল যিটো বেয়া কর্মৰ সমান আৰু বেয়া কাম এই পৃথিৱীত নাই গতিকে তুমি কি কৰিলা মানুহবিলাকক এই ভুল পথেৰেই পৰিচালিত কৰিলা অকস্মতে লোকক শিকাইলা হিংসা ধৰ্ম তুমি মানুহক ভাল শিকোৱাৰ নামত হিংসা ধৰ্ম শিকাই দিলা কিন্তু নুবুজিলা তুমি সি বেদৰো তত্ত্ব মৰ্ম তুমি বেদৰ মূল যিটো তাত্ত্বিক বিশ্লেষণ বেদৰ যি লক্ষ্য আৰু উদ্দেশ্য এইটো তুমি নিজেই বুজি নোপোৱাৰ কাৰণে মানুহবিলাককো তুমি ভুল পথেৰে লৈ
গুছি গলা। গতিকে স্বভাৱতে লম্পত বিষয়ত অনুৰাগ, স্বৰ্গ পাইব বুলি ৰংগে কাটে শংখচা। মানুহবিলাক সাধাৰণতে বিষয়ত অনুৰক্ত ব্যক্তি, গতিকে বিষয়ত অনুৰক্ত মনুষ্যক তুমি যেতিয়া কৈ দিলা জীৱ জন্তু হত্যা কৰি দেৱ দেৱী পূজা কৰিলেই স্বৰ্গ সুখ পায়, তুমি যিহেতুকে জ্ঞানজ্যেষ্ঠ পুৰুষ সেইকাৰণে তোমাৰ কথাতেই লাগি তোমাৰ কথাকেই অনুকৰণ কৰি মানুহবিলাকে জীৱ হত্যা কৰি দেৱ দেৱী পূজা কৰি স্বৰ্গ সুখৰ বাবে লালায়িত হ'ল, যাৰ কাৰণে কি কৰিলে নানান হিংসা ধৰ্ম কৰি জীৱ জন্তু হত্যা কৰি দেৱ দেৱী পূজা কৰি তেওঁলোকে স্বৰ্গ সুখ পালে সঁচা, কিন্তু এই স্বৰ্গ সুখৰ অস্থায়িত্বতাত তেওঁলোক বৰ বেছিদিন তিষ্ঠি থাকিব নোৱাৰিলে। পুণ্য শেষ হোৱাৰ লগে লগে তেওঁলোক আকৌ নৰকলৈ আহিব লগা হ'ল। গতিকে তুমি সেই কৰ্মটোৱেই ভুল কৰি দিলা। গতিকে যদি জ্ঞানী গণে তাক কৰে নিবাৰণ, আৰু তাৰ বাক্যক নমানে একোজন, কিন্তু তুমি যে এই কথাটো ভুল হ'লেও যে তুমি বুজাই দিলা জ্ঞানজ্যেষ্ঠ পুৰুষ হৈ, এতিয়াৰ প্ৰজন্মই বা এতিয়াৰ সময়ৰ ব্যক্তিয়ে যদি জ্ঞানী হৈও শুদ্ধ পথটো যদি দেখুৱাবলৈ যায়, কিন্তু সেই মানুহক বৰ্তমানৰ মানুহে কি কৰিব, উপলুঙা কৰিব, কি বুলি বুলৈ উপালম্ভ কৰি বচন খণ্ডিত ব্যাসতো অধিক অভৈল এহেন্তে পণ্ডিত, এইজন ব্যাসতকৈও অধিক পণ্ডিত ওলাল বুলি সেইজনক মানুহে তাৎচিল্য কৰিব। গতিকে তোমাৰ ভুলটো ক'ত হ'ল মই এতিয়া কওঁ শুনা। এ ৰাম প্ৰকৃতি কহিলা তুমি আনহে ধৰ্ম ক, নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন ক, সিজিল তোমাত ঋষি পৰম অন্যায়, নাহি চিত্ত শান্ত তব এহি অভিপ্ৰায়, ৰাম ৰাম হৰি ৰাম ৰাম। গতিকে এইখিনিতে আমাক কি বুলি ক'লে, যে তুমি যিটো ধৰ্ম মানুহক প্ৰচাৰৰ কাৰণে দিব লাগিছিল, কি দিব লাগিছিল, যে কৃষ্ণ নামেই সাৰ, ৰাম নামেই সাৰ, ভক্তিয়েই শ্ৰেষ্ঠ পথ, কিন্তু তুমি সেই বস্তুটো লুকুৱাই ৰাখি তুমি আন ধৰ্ম কৰ্মবিলাক মানুহৰ মাজত প্ৰকাশ কৰি দিলা, গতিকে সেয়াই হ'ল তোমাৰ অস্থিৰতা আৰু ভুল হোৱাৰ মূল কাৰক। গতিকে প্ৰকৃতি কহিলা তুমি আন ধৰ্ম দত্ত, আন ধৰ্মবিলাক তুমি ঠিকেই একদম উদাৰভাৱে দি দিলা, কিন্তু নকৈলা প্ৰখ্যাত কৰি যিটো মানুহৰ প্ৰয়োজনীয় কৃষ্ণৰ পৰম ব্ৰহ্মযুক্ত আদৰ্শ আধ্যাত্মিকতা তাক তুমি কিন্তু প্ৰকাশ কৰি নকলা, গতিকে এয়াই হ'ল তোমাৰ অন্যায়, আৰু সেই অন্যায়ৰ যিটো ফল এই দুখ ফলটো তুমি এতিয়া ভোগ কৰিব লগা হৈছে। গতিকে এইখিনিৰে আমি আমাক দিয়া বিষয়টি সামৰিছোঁ। পৰৱৰ্তী বিষয় আমাৰ মহাবিশ্লেষকসকলে আশা কৰোঁ আলোচনা কৰিব। কৃষ্ণ অ হৰি অ ৰাম, অপৰাধ বিনাশন তজু নাম নাৰায়ণ, যাৰি নামে পখিলো শৰণে, আনগতি নাহিকে মৰণে, অপৰাধ ক্ষমা কৰি তুমি দায় আহিলো হৰি, মুখ ৰক্ষা কৰি চৰণে, মুখ ৰক্ষা কৰি চৰণে, কৃষ্ণ হৰি অ ৰাম। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু। কৃষ্ণ হৰি অ ৰাম, জয় গুৰু।